আমাৰ ইয়াই ৰুমটোতে সোমাই অকল কথাকেই পাতি থাকিব কাৰ লগতনো পাতে কিনো কথা মোক যদি কাম এটাত সহায় কৰি দিলেহেঁতেন ভালেই আছিল একো এটা সহায় কৰি নিদিয়েও ছোৱালীজনী যে কি হ'ব নহয় আমি তাইৰ সমান বয়সত গোটেই ঘৰৰ কাম কৰি অতাওঁ তাই একো এটা কৰিব নোৱাৰে অকল ৰুমডালতে সোমাই কথাকে পাতি থাকিব একো এখন কাম নকয় মাকেও বৰ চল দিলে ক'লে আকৌ বেয়াহে পায় মুখে মুখেও উত্তৰ দিয়ে মোৰ একদম ভাল নালাগে ক'লে আকৌ মাকক কয় কাইলৈ পৰহিলৈ ছোৱালী বিয়াই দিম আৰু এইবোৰ এতিয়া ধৰি নাথাকিবি তই অকলে যিমান পাৰ কৰিবিচোন এনেও তই অকলেই কৰিব লাগিব পাছত তেনেকে ক'ব আকৌ নাপাওঁ তাইক কেনেকৈ কওঁ খঙেই উঠি যায় মোৰ ফোনত কথা পাতি পাতি গোটেই ক'ব নোৱাৰি হৈ যাব একেবাৰে দুদিনমানৰ পিছত হোষ্টেললৈ যাবগৈ নহয় ভালেই হ'ব অন্তত মই এই চকুৰ আগত মোৰ দেখি থাকিলে খং উঠে যাবগৈ ভালহে হ'ব একো এটা তোকে পৰিবলৈ নিদিয়ে মাকে হওক বা সেই ককায়েকে হওক মোবাইলত থাকিলে হব নেকি শিকিব হল আৰু কাম আপোনালোকে সৰু হৈ আছে বুলি নাভাবিব মই আকৌ কলে মানে তাতচোন অকল পঢ়া শুনা সেইবোৰকে কৰি থাকিব লাগে ঘৰত আহি পেলাই আৰু দুদিনমান আৰাম কৰিছে আৰু দে তাইকে ধৰি নাখায়বি তাইক ধৰিব লাগিলে ঢেৰ হ'ব আৰু যিমানে যি হ'লেও এজনী শুই থাকিব মোবাইলত কথা পাতি পাতি আৰু এজনীয়ে কাম কৰি কৰি মৰিব এনেকৈ হ'লে নহ'ব দেই দুইজনীয়ে সমানকৈ কাম কৰিব লাগিব নন্দে হ'লেও বাই শাহু হ'লেও কৰিবই লাগিব উফৰাম হ'ব দে দে তহঁতক কথা কয় আৰু জিকিব পাৰেনে বৈ ময়ে হাৰিমগৈ তহঁতি নেলাগে কোনেও হাৰিব চাকৰ বুলি ভাবিছে নেকি ৰাতিপুৱা ভাত দুম বনাই বনাই চবকে খোৱালোঁ বোৱালোঁ বাচন ধুলোঁ এতিয়া আকৌ মই চোতালো আহিব লাগে এজনীক দেখি দেখি আমনি নিদিছে আৰু নেযায়ো নকৰেও তিনিডাল অকল ফোনডালতে টিপি টিপি কথা পাতি কথা পাতি শুই থাকিব খং উঠিবৰ সাপেক্ষে কোনোবা এদিনাখন বকিমহে মই কথা পাতি পাতি গম পাইছোঁ আৰু ৰাহুল ল'ৰাটো ইমান বেয়াও নহয় সি আকৌ খুজিবলৈ আহিম বুলিও কৈছে পাই ঘৰত মোৰ আকৌ এতিয়াই ভয় লাগে নহয় পঢ়িহে আছো এতিয়াইনো খুজিবলৈ আহিলে মোক ক'ত দিব ঘৰলৈ ঘৰৰ পৰা

পিছে কথা এটা ক'বলৈ আছিলে তোমাক কোৱাচোন কি কথা ন মই ল'ৰা এটাৰ লগত কথা পাতিছোঁ নহয় ফোনত ল'ৰাটো স্বভাৱে চৰিত্ৰ ভালে বুলিয়ে শুনিছোঁ সিচোন মোক ঘৰত খুজিবলৈ অহা কথা আছে মাহঁতক ক'ম নে কি বাৰু ভণ্টি এতিয়া তোমাক পঢ়া শুনা কৰা বয়সে তোমাক এতিয়া খুজিবলৈ আহিলেও নিদিওঁ তুমি এতিয়া পঢ়া শুনা চিন্তা কৰা এইবোৰ পিছত চিন্তা কৰিবলৈ দাদা আৰু মাহঁতি আছে নহয় বৌ তুমি মোৰ লগৰ নিচিনা যে সেইটো কাৰণে তোমাক কথাষাৰ কৈ থৈছোঁ আৰু পাছত আকৌ তুমি মোক নক'লা বুলি কবা নহয় অ ঠিকে আছে এইবোৰ ভাল পোৱাকৈ পাছতো হ'ব এতিয়া বোলা পাকঘৰত অকণমান যদিহে ল'ৰাটোৰ লগত কথা পাতি ভাল পাইছা গম পাইছা পতা একো নাই নহয় খালি আৰু অলপ নিজে বাচি চলিবা আজিকালি দেশ ধুনীয়া কথা জানাই আৰু মোবাইলতচোন পায়েই থাকা নিজে বাচি চলিবা খালি দেই যাতে আমি লাগন পৰিবলগীয়া নহয় আৰু ঘৰৰ মানুহখিনিয়ে কথাবোৰ কোৱা নহয় বাছিয়ে চলি আছো আজিলৈকে কি যে কথাবোৰ কৈ থাকা আৰু দেই সঁচাকে একদম গাঁৱলীয়া নিচিনা কথাবোৰ কৈ থাকা হ'ব হ'ব ব'লা এতিয়া এইবোৰ ভাল পোৱা পৰি পাছতো হ'ব এতিয়া এনেকে ইয়াত লেকচাৰ মাৰি থাকিলে মানে আজি ঘৰত কোনেও ভাত খাবলৈ নাপাব আৰু যামগৈ বুলি ভাবিছো বহুদিন থাকিলো নহয় ঘৰত সেইটো কাৰণেহে আকৌ তোমাক লগ কৰিবলৈ আহিছো যামগৈ কাৰণে ঠিকে আছে খালি পাহৰি নাযাবা আৰু লগৰবোৰ পাই এই কি যে কোৱা নহয় কেলে পাহৰিম বাৰু তোমাৰ কথা কৈছো নহয় কালি বুক বয়ে কি কৈছে বোৱেনো কি কব আৰু ভালকে এতিয়া কহি লবলে কৈছে হেবৰ কাৰণে বলে বহুত সময় আছে তেনেকে বুলি হে কৈছেছন ঠিকে কৈছে তুমি এতিয়া ভালকে পঢ়ি লোৱা ইমান ভাল কলেজ এখনত পঢ়াই আছে ভাল ৰিজাল্ট এটা কৰিব লাগিব নহয় আকো আমি তো ভাল কলেজ এখনত পঢ়িয়ে না পালো এনেকে টাউন অলে গৈ তোমাক ইমান ধুনিয়াকে পঢ়াইছে ঘৰৰ পৰা মা হতক ভাল ৰিজাল্ট এটা দেখুৱা পাদি হেবৰ বাদি আছন মই আকো এতিয়া ইমান ৰলে জানগে পঢ়িবলে তুমি আকো ইয়াত বেলেক্সৰি নাছাবা আকো হেই বেলেক্সৰি কিলে সামাকো যোৱা তুমি ভালছে পঢ়ি আহাগে মই আছো নহয় তোমাৰ লগত ভালকে পঢ়ি ভাল ৰিজাল্ট এটা কৰা তাৰ পাছত তোমালোকৰ ঘৰলে যাম তোমাক খুজিবলে হ'ব বাৰু দিয়া মই এতিয়া ইয়াত ৰইন থাকো আৰু বেছি টাইম দাদা হাতে দেখিব লাগিলে মোক থবহে হ'ব দিয়া মই থৈ আহিবগে লাগিব নি আকৌ তোমাক নালাগে নালাগে মই নিজে যাব পাৰিম সবে আকৌ না জানে নহয় তোমাৰ কথা এতিয়া বুইহে জানে বাকিখিনি দেখিব লাগিলে ঘৰটাকো ফুলস্থলে কৰিব পাৰিলে কথাটা কও বেয়া নাপাবা

গৈ পাই পিনে ফোন এটা কৰিবিগৈ তই আকৌ গ'লে মানে ফোন কৰিবলৈ পাহৰি থাক হ'ব মা তুমি কিয় দুখ কৰি আছা তুমিয়ে যদি এনেকৈ মোক কান্দি কান্দি পঠিওৱা মই কি ভালকৈ থাকিবগৈ পাৰিম নেকি তাত হ'ব আৰু মা এই পঢ়িবলৈহে যায় বিয়া দিয়া নাই নহয় আকৌ আহিবগৈ হেৰু মইহে জানিছোঁ তাইক কিমান কষ্ট কৰি পইচা গোটাই মই তাইক পঢ়িবলৈ পঠিয়াইছোঁ মান বাপে কৈছে যেতিয়া এইকণ কষ্ট কৰিবই লাগিব আৰু দিয়ক তুমিও কিন্তু আজিকালি মা ভাগৰ মুখে মুখে কথা কবলৈ ধৰিছা দেই মই একো বাৰু ভাল নাপাওঁ

এই আমাৰ এই বোৱাৰীজনী মুখখন অতিপাত চোকা ছোৱালীজনী ঘৰলৈ অহা দিনাখনৰ পৰা শান্তি নিদিলে আৰু এতিয়া আৰু বেলেগ বেলেগ ছোৱালী লগ পাই ছোৱালী বেয়া নহ'লেই হ'ল আৰু প্ৰভু এৰিয়া এয়া মোৰ দাদা হয় দেই অঁ অঁ ভালনে আপোনাৰ ভালেই আগতে তোমাক দেখা নাই যে মই ইয়াত অঁ মই ইয়াত হোষ্টেলত থাকোঁ মই চীমা লগৰে আগতে কিন্তু এবাৰ আহিছোঁ আপোনাক মই লগ পোৱা নাই

একদম মাথাটো বেয়া কৰি দিয়ে মই ঘৰত আছো বুলি ভাবে নেকি শান্তি পোৱা নাই মানে মই এই ফোনডালৰ পৰা একদম দলিয়া ভাঙি পেলাবলৈহে মন গৈছে মানুহবোৰ যে একদম গাঁৱত থাকে একো কথা চথা বুজি নাপায় একদম গাঁৱলীয়া ইচ্ছা ককাই ভাল কথা চথাও পাতিব জানে লগ কৰিবলৈও আহে কিবা কিবি খোৱা বস্তু চোৱা বস্তুও লৈ আহে ৰাহুলডাল যে আৰু দেই গাঁৱতে থাকি থাকি সি মানে একদম উন্নতি নহল আৰু ফোনটো ধৰিলেও বেয়া পায় মই যেনিবা সি ফোন কৰিব কৰিব বুলি যেনিবা ৰৈহে থাকো আৰু একদম ননচেঞ্চ গাঁৱৰ মানুহবোৰ মানে ৰিচা ককায়েকে সিমান নিভাগৰ ফোনৰ নম্বৰটো লৈছিলে নহয় লগ কৰিবলৈ মাত চেপায় আজি জানো দেই কি কৰোঁ যাবলৈ দিয়ে নে নিদিয়ে আকৌ সুধি পেনে এবাৰ চাব লাগিব যদি যাবলৈ দিয়ে লগ কৰিবগৈ লাগিব ৰিচা আকৌ ককায়েকৰ স্বভাৱ চৰিত্ৰ ভালনে বেয়া মই আকৌ সেইবোৰ একোৱেই গম নাপাওঁ এহ যেনেকুৱা হ'লো যি হ'লোঁ লগৰ ছোৱালী ককায়েক যেতিয়া কোননো বেয়া হ'ব ভালেই হ'ব যি হ'ব দেখা যাব আৰু হাপা কান্দিয়ে আছে কান্দিয়ে আছে একো নকয়ো নিমেলিও তই সুধিবিচোন কি হৈছে তাই অঁ ময়ো অহাবা লক্ষ্য কৰি আছো কিনো হৈছে কলেজত কোনোবাই কিবা ক'লেই নে কিয়ে নে সুধিলেহে গম পাম ৰ'ব মই সুধোঁগৈচোন কি কৰিম মাকে গোটেইখন মাজৰ আগত মোক সুধিয়াব নোৱাৰা হ'ব আৰু এতিয়া মই এনেকৈ থকাতকৈ মই যোৱা এভাৰ হ'ব এতিয়া মোৰ লগৰজনীয়েও ফোন ৰিচিভ নকৰা হ'ল ভণ্টি তুমি যে অহাৰ পৰা এনেকেই মন মাৰি মাৰি বহি আছা কি হল কলেজত কোনোবাই কিবা ক'লে নি তোমাক নাই কোৱা বৌ কলেজত কোনেও একো কোৱা নাই মোক বৰ ডাঙৰ বিপদ এটা হৈছে কি বিপদ নোকোৱা আকৌ কলে মানেহে আমি সমাধান কৰো এনেকে কান্দি শাকিলে মানে আমি কিবা কৰিব পাৰিম নেকি কোৱাচোন তুমিয়ে মোৰ তোমালোকক ক'বলগীয়া লাজ লাগিছে ক'ত পাতো আৰম্ভ কৰো মই তুমি মোক লগৰ বুলিয়ে ভাবি কোৱাচোন বাৰু বৌ মোৰ মা হ'বলৈ মই বৰ ডাঙৰ বুলাই কৰিলো তোমালোকে মোক মাফ কৰি দিব পাৰিবানে কিন্তু কাৰ লগত এইবোৰ কেনেকৈ হ'বলৈ পালে তোমাকতো আমি পঢ়িবলৈহে পঠিয়াইছিলোঁ এইবোৰ কৰিবলৈ পঠিয়াইছিলো নেকি ৰ'বাচোন বৌ মায়ে শুনিব মনে মনে পতাচোন এইবোৰ এনেও লুকুৱাই থোৱা কথা নহয় মায়ে গম পাবই লাগিব গাঁৱলীয়া বুলি গয়া বুলি হাঁহিছিলা নহয় টাউনলৈ গৈহে তুমি কি কৰি আহিলা বাৰু দেউতাক কোন বা মোৰ লগৰ এজনী ককায়েক মই এতিয়া তালৈ ইমান ফোন কৰিছোঁ সি ৰিচিভ কৰা নাই ককায়েকতো বাদেই মই আনকি লগৰজনীলৈও ফোন কৰিছোঁ তাইও ফোন ৰিচিভ কৰা নাই মই এইবোৰ কথা তাক প্ৰথমতে কওঁতে সি মোক গালিহে পাৰিলে মই হেনো বোলে এইবোৰ তাক ফচাবলৈ কৰিছোঁ বুলিহে ক'লে ধনী দেখি

মাৰ লগতে তাই মাক হ'বলৈ ওলাইছে নাজানো আৰু দে কি কৰে মা বৌ তোমালোকে মোক ভুল নুবুজিবা তোমালোকে পঢ়িবলৈ পঠিয়াইছিলা মোক ভালকে ইমান টকা পইচা খৰচ কৰি মোৰ অজানিতে মোক মাফ কৰি দিয়া এইবোৰ কি মাফ কৰাৰ কথা নেকি তোমালোকেহে জানা তোমালোকে আকৌ পঢ়িবলৈ পঠিয়াইছে আকৌ মাহঁতে তাত গৈ সেইখন কৰি আছাগৈ মই হ'লে গম নাপাওঁ দেই আঁতৰিছো মই এইবিলাকৰ মাজৰ পৰা দেখিছনে বাৰু ৰজ ছোৱালীক পঢ়িবলৈ পঠিয়ালোঁ তাই গৈ এইবোৰ কি কৰি আহিলে মোৰ এতিয়া মূৰ ঘূৰাই হৰি পোঁ যেন লাগিছে